নমস্কার, দাঁত ভাঙি গলে বা ফাটি গলে কি করব, আর খুব যদি বিষাই থাকে ফাটি যাওয়া বা ভাঙি যাওয়া দাঁতটো তেতিয়াহলে কি করব, তার বিষয়ে আজির ভিডিওটি বিতংক আলোচনা করবলে গৈ আছো। মই ডক্টর রোজি, দন্ত বিশেষজ্ঞ, আর আপনার আজি টপিকট আলোচনা করবলে গৈছো যদিহে দাঁত ফাটি যায় বা দাঁত ভাঙি যায় তেতিয়াহলে কি করব লাগিব। আপনার যদি কোনোবা এটা দাঁত ফাটিছে নাইবা অলপ ভাঙিছে আৰু আপোনাৰ দাঁতটো বিষ হৈছে বা বিষ নাই হোৱা, যদিহে বিষ হৈছে তেতিয়াহ'লে লগে লগে ডক্টৰৰ ওচৰত যাব আৰু ডক্টৰে আপোনাৰ এক্সৰেখন কৰি চাব যে দাঁতটো আপোনাৰ দাঁতটো ওপৰৰ পাৰ্টটো ভাঙিছে নে আপোনাৰ দাঁতটো ভিতৰৰ পাৰ্টটো ভাঙিছে। যিহেতু আপোনাৰ দাঁত এটা একেবাৰে কি হয় দীঘল থাকে, ওপৰত আমাৰ এইটো দাঁতৰ কেপটো থাকে যিটো দাঁতৰ ক্ৰাউন বুলি কোৱা হয়, তাৰপাছত আপোনাৰ দাঁতৰ শিপা থাকে, শিপালৈকে যদি ভাঙিছে দাঁতটো তেতিয়াহ'লে আপোনাৰ দাঁতটো যেতিয়ালৈকে উঠাই দিয়া নহয় তেতিয়ালৈকে আপোনাৰ বিষটো হৈ থাকিব। আৰু যদি ওপৰৰ ক্ৰাউন পাৰ্ট টোতে ভাঙিছে তেতিয়াহ'লে যিটো ভাঙা পাৰ্ট হয়, যিটো ফ্ৰেকচাৰ্ড পাৰ্ট হয়, সেইটো আঁতৰাই দিব লাগিব ৰিমুভ কৰি পেলাই। তাতে যদি ফিল আপ কৰিব পৰা যায় তেতিয়া ফিল আপ কৰিব লাগিব, আৰু যদি বিষ হৈছে তেতিয়াহ'লে তাতে ৰুট কেনেল RCT ট্ৰিটমেণ্ট কৰা হ'ব, আৰু তাৰপাছত ফিল আপ কৰি ধুনীয়াকৈ কেপ লগাই দিলে মানে আপোনাৰ দাঁতৰ প্ৰব্লেমটো ঠিক হৈ যাব। কিন্তু যদিহে আপোনাৰ দাঁতটো বেছি ভিতৰলৈকে ভাঙিছে, আপোনাৰ ৰুটলৈকে শিপালৈকে ভাঙিছে, তেতিয়াহ'লে দাঁতটো উঠাই দিব লাগিব। আৰু যদিহে আপোনাৰ বিষ হোৱা নাই তেতিয়াহ'লেও যিটো ভঙা পাৰ্ট হয় সেইটো একেবাৰে এৰি ভাঙি গ'ল, আৰু যিটো পাৰ্ট আপোনাৰ ভাঙিছে সেই ভঙা পাৰ্টটো যদিহে বিষ হোৱা নাই তথাপিও কিন্তু সেই দাঁতটোত আপোনাৰ ধুনীয়াকৈ ফিল আপ কৰিব পৰা যাব। যদি বেছি পাৰ্ট ভাঙে আৰু বিষ নহয় তথাপিও আপোনাৰ তাতে কেপ লগাব পৰা যাব। তো তেনেকৈ কণ্ডিশ্যন চাই পিনে তাৰ ট্ৰিটমেণ্ট কৰা হয়। সেই গতিকে আপোনাৰ যদি দাঁত ফাটিছে আৰু দাঁত ভাঙিছে, তাত বিষ যদিও হৈছে বা যদিও বিষ হোৱা নাই, তেতিয়াও আপুনি ডেণ্টিষ্টৰ ওচৰত গৈ এবাৰ কনচাল্ট কৰাই ল'ব, যাতে আপোনাৰ যিটো প্ৰব্লেম হৈছে সেই প্ৰব্লেমটো আপুনি তাৰ মানে সমাধান কৰিব পাৰে, তাৰ ট্ৰিটমেণ্ট কৰাই ল'ব পাৰে, যাতে পাছত গৈ ইন ফিউচাৰত আপোনাৰ বেছি প্ৰব্লেম নহয়। সেয়াই আপোনালোকে চাগে বুজি পালে দাঁত এটা ফাটিলে বা ভাঙিলে কি কৰিব লাগে। দাঁতটো যদিহে ফাটিছে বা ভাঙিছে, বেছি বিষ হৈছে, ইমাৰ্জেঞ্চি হৈছে, তেনে ক্ষেত্ৰত লগে লগে যাব পাৰে। আৰু যদিহে আপোনাৰ দাঁতৰ টুকুৰা এটা এনেই ভাঙি গ'ল, আপুনি খহটা খহটা অনুভৱ কৰি আছে, তাতে কিন্তু কোনো ধৰণৰ বিষ নাই বা চেঞ্চিটিভিটি নাই, কোনো ধৰণৰ হিৰিয়নি নাই, তেনেকুৱা একো প্ৰব্লেম নাথাকিলেও আপুনি ডক্টৰৰ ওচৰত এবাৰ গৈ কনচাল্ট কৰাই ল'ব। তেনেকুৱাকৈ কি হয়, ফাটিলে বা ভাঙি গ'লে মানে পাছত গৈ কোনোবা এদিনা পটককৈ বিষ হয়, তেতিয়া বেছি প্ৰব্লেম পোৱা যায়। সেই গতিকে লগে লগে যদি যায় তাতে ফিল আপ কৰি দিব পৰা ব্যৱস্থা থাকিলে ফিল আপ কৰি দিব পৰা যাব, নহ'লে কেপ লগাই দিব পৰা যাব। সেই গতিকে কোনো ধৰণৰ টেনশ্যন নোলোৱাকৈ এবাৰ দন্ত চিকিৎসকৰ পৰামৰ্শ লৈ এতিয়া ট্ৰিটমেণ্ট কৰাই ল'ব পাৰিব। আজিলৈ আহিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে। আপোনালোকৰ সুস্থ আৰু সবল শৰীৰৰ কামনাৰে শেষত ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আকৌ লগ পাম এটা নতুন টপিকত এটা নতুন ভিডিঅ'ৰ সৈতে।